ডিবিনি জৰ বিশেষ অনুষ্ঠান আসাম ৰাইজিংলৈ মই পুনৰ শান্তনু হৈ আপোনালোকক স্বাগতম জনাইছো আজি এশটা দিন সম্পূৰ্ণ হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন নতুন চৰকাৰখনৰ এশ দিনত কি দিলে চৰকাৰখন ৰাজ্যবাসীক অত্যন্ত গুৰুত্বপূৰ্ণ আজি যিহেতু এশটা দিন সম্পূৰ্ণ হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদ আৰু ইউ পি পি এলৰ মিত্ৰজোঁটৰ চৰকাৰখনত এই এশ দিনৰ ভিতৰত কি আশা আছিল কি প্ৰত্যাশা আছিল ৰাজ্যবাসীৰ আৰু কি পালে এই এশটা দিনত অত্যন্ত গুৰুত্বপূৰ্ণ ইতিমধ্যে কোভিড মহামাৰীয়ে সৰ্বশ্ৰান্ত কৰা ৰাজ্যখনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে কি কি দিবলৈ চেষ্টা কৰিছিল বা কি কি দিলে এশটা দিনত ইয়াক কিন্তু এক অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় এই মুহূৰ্তত প্ৰথমে আমি ক'ব লাগিব যে ড্ৰাগছৰ বিৰুদ্ধে যি চৰকাৰখনে সেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে যি এক জনজাগৰণ আনিলে ড্ৰাগছৰ বিৰুদ্ধে যি এক কাম আৰম্ভ কৰিছে ড্ৰাগছ শেষ কৰিবৰ কাৰণে ড্ৰাগছৰ বেপাৰী শেষ কৰিবৰ কাৰণে বা ড্ৰাগছ ডিলাৰসমূহৰ নাকি লগাবৰ কাৰণে যি ব্যৱস্থা গ্ৰহণ কৰিছে সেই কিন্তু অত্যন্ত এই মুহূৰ্ত গুৰুত্বপূৰ্ণ বুলি ক'ব পাৰি আৰু ইতিমধ্যে 1,00,000 লোকক নিবনুৱাক চাকৰি দিয়াৰ যি প্ৰতিশ্ৰুতি চৰকাৰখনে দিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে দিছিল তাক লৈ কিন্তু পূৰ্ণ প্ৰস্তুতি চলাইছে চৰকাৰখনে যে কেতিয়ালৈকে এই 1,00,000 নিবনুৱাক নিযুক্তি দিব সিও কিন্তু অনাগত সময়ত হ'ব লক্ষণীয় আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে আজি এশটা দিন সম্পূৰ্ণ হ'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম গণ পৰিষদ ভাৰতীয় জনতা পাৰ্টি আৰু ইউ পি পি এলৰ মিত্ৰজোঁটৰ চৰকাৰখনৰ আৰু এই চৰকাৰখনৰ পৰা কি আশা কি প্ৰত্যাশা হয়তো বহু আশা বহু প্ৰত্যাশা আছে মাত্ৰ এশটা দিন আৰু 4.5 বছৰ আছে আৰু 4 বছৰ ওপৰ দিন আছে চৰকাৰখনে আৰু কি কি দিবলৈ সক্ষম হ'ব সেয়া কিন্তু অনাগত সময়ত হ'ব লক্ষণীয় কিন্তু এশটা দিনৰ যদি আমি হিচাপ নিকাচ চাওঁ এশটা দিনত এক সুখকৰ অনুভৱ বুলিয়ে ক'ব পাৰি ৰাজ্যবাসীৰ কাৰণে যে ড্ৰাগছ বিৰোধী যি অভিযান সেই অভিযানে যথেষ্ট তৎপৰ হোৱা দেখা গৈছে ৰাজ্যখনত বা চিণ্ডিকেট বন্ধ কৰাৰ ক্ষেত্ৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে যি কাম কৰিছে সেয়া কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ বুলি ক'ব পাৰি আনহাতে আমি আগতে উল্লেখ কৰিছোঁ যে কোভিড সৃষ্ট দেশত ইতিমধ্যে ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধ হৈ আছে আন্তঃজিলা যাতায়াত বন্ধ হৈ আছে 6 বজালৈকে 6 বজাৰ পিছত কাৰ্ফিউ থাকে গতিকে এনে সময়ত এনে এটা পৰিৱেশত চৰকাৰখনে কেনেধৰণে দেশবাসীক ৰাজ্যবাসীক কেনেদৰে অনাগত সময়ত আগুৱাই লৈ যাব সেয়া কিন্তু হ'ব লক্ষণীয় ইতিমধ্যেই যে বিভিন্ন উদ্যোগপতিসকলক দেখা গৈছে ক্ষুদ্ৰ উদ্যোগীয়ে হওক বা মজলীয়া উদ্যোগীয়ে হওক তেওঁলোকৰ অৱস্থা খুব বেয়া ধৰণৰ অৱস্থা এটা হৈছে গতিকে তেওঁলোকক উত্থানৰ কাৰণে তেওঁলোকৰ উন্নয়নৰ কাৰণে চৰকাৰখনে কি ব্যৱস্থা অনাগত দিনত গ্ৰহণ কৰিব সেয়া কিন্তু এই মুহূৰ্তত অত্যন্ত লক্ষণীয় হ'ব কিন্তু আমি অভিনন্দন জনাইছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনক এশ দিন সম্পূৰ্ণ হোৱাৰ বাবে আমি আশা কৰোঁ আমি আশাবাদী যে চৰকাৰখনে অনাগত সময়ত ৰাইজৰ আশা আকাংক্ষাৰ প্ৰত্যাশা পূৰণ কৰিবলৈ সক্ষম হ'ব বিভিন্ন বা বাতৰি আৰু অন্যান্য অনুষ্ঠানৰ বাবে আপোনালোকে চাই থাকক ডিবি নিউজ গুৱাহাটী ধন্যবাদ ডিবি নিউজ